টকিঅ' অলিম্পিকত খেলিবলৈ অসমৰ পৰা লাভলীনা গৈছে, খুব ভাল কথা। আমি সকলোৱে লাভলীনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কিন্তু লাভলীনাক উৎসাহিত কৰাৰ উদ্দেশ্যৰে আজি বিধানসভাত সিদ্ধান্ত লোৱা হৈছে কাইলৈ পুৱা 7:30 বজাত গুৱাহাটী মহানগৰীত এক চাইকেল ৰেলী আয়োজন কৰিব, য'ত মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিব আৰু বিধায়কসকলে অংশগ্ৰহণ কৰিব। আজি কি সিদ্ধান্ত হৈছিল, পীযুষ হাজৰিকাই কি প্ৰস্তাৱ দিছিল, প্ৰথমে শুনি লওঁ। সকলোকে আমি তেখেতলোকৰ যোগ্যতা অনুসৰি চৰকাৰী চাকৰি দিয়াৰ ব্যৱস্থা কৰিম। গতিকে নিশ্চয়কৈ আমি লাভলীনা বৰগোহাঁই ডাঙৰীয়ানীয়ে যদি পদক লাভ কৰে, তেখেতক যিমানখিনি পাৰোঁ সন্মান এই সদনে বা এইখন অসমে দিম। আমি সকলোকে প্ৰতিশ্ৰুতি দিছোঁ আৰু পুনৰবাৰ তেখেতক আমি শুভেচ্ছা জনোৱাৰ আগতে সৰু এটা সংযোজন কৰিব খুজিছোঁ। অহাকালি যিহেতু তেখেত সৰুপথাৰ সমষ্টিৰ এগৰাকী যুৱতী, সৰুপথাৰৰ বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়া আৰু গুৱাহাটীৰ বা অসমৰ কেইগৰাকীমান উদীয়মান ব্যক্তিয়ে অহাকালি লাষ্ট গেটৰ পৰা নেহেৰু ষ্টেডিয়ামলৈকে এটা চাইকেল ৰেলী কৰিছে, য'ত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাক শুভাৰম্ভণি কৰিব। গ্ল'ৰী লাভলীনা তেনেকুৱা কাৰ্যসূচী এটা তেখেতলোকে কালি লৈছে। মই সদনৰ সকলোকে উক্ত কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈকে অনুৰোধ জনাই মই বক্তব্য সামৰিছোঁ। সদনৰ বিধায়কৰ কাণ্ড শুনিলে আপুনি আচৰিত হ'ব। বিধানসভাৰ অধ্যক্ষই যেতিয়া ঘোষণা কৰিলে কাইলৈ চাইকেল চলাব হ'ব, চাইকেল চলাবলৈ আহিবলৈ আহ্বান জনালে, অগ্ৰভ বিধায়ক প্ৰদীপ হাজৰিকাই ক'লে তেওঁক এখন চাইকেল চৰকাৰে দিব নেকি, চাইকেল বিধায়কসকলক দিব লাগে। লগতে আমিনুল ইছলামে কৈছে নিশাৰ ভিতৰতে যেন 126 জন বিধায়কক ঘৰে ঘৰে চৰকাৰে এখন চাইকেল দিয়ে, সেই চাইকেল চলাই চলাই লাভলীনাক শুভেচ্ছা জনাব তেওঁলোকে। এতিয়া নাই, যিসকলৰ চাইকেল আছে এতিয়াতো দোকানো নাই লকডাউনত, সেইটো হ'ব। আজি ৰাতি আমাৰ কোৱাৰ্টাৰত দি দিলে এটা দি দিব লাগে, চব কোৱাৰ্টাৰত 126টা চাইকেল দি সকলো হৈ গ'ল। এয়াই হৈছে বিধায়কৰ বিশেষ অধিকাৰ, ৰাতিৰ ভিতৰত 126খন চাইকেল দিব লাগে। এই চাইকেল লৈ লাভলীনাক তেওঁলোকে গৌৰৱান্বিত কৰিবলৈ চেষ্টা চলাব। যি কি নহওক, ইছলাম ধৰ্মাৱলম্বী সকলো লোকক, সকলো শ্ৰেণীৰ লোকক